word? Sorry. Sorry. আপনাদের স্টার্টিং ব্লগটো চাই আছে, কিন্তু মানে কি কথা কোৱাৰ আছিল আৰু মানে গুৱাহাটীত আছিল সৰু সুৰা কাম দুটামান, কামটো ফিনিছ কৰিলো। এতিয়া গিফ্ট চাম, গিফ্ট মানে কি গিফ্ট চাম দেখুৱাইছো, বহুত ভাল লাগিছে মনটো। আজি কিবা এটা বোলে গিফ্ট চাম, মই এজন দাদাই বোলে মোক এটা গিফ্ট দিব, কোন দাদাই দিব, কি গিফ্ট দিব দেখুৱাইছো, কৈ আছো। দেখিছে ৰিক্সাত গৈ আছো, কাৰণ ওচৰতে হয় শ্ৰদ্ধাঞ্জলি গানত, তাত লগ কৰিম দাদা। জনাইছিলো যে দাদা এজনৰ পৰা এটা গিফ্ট পাম, দাদা এজনক লগ পালো শ্ৰদ্ধাঞ্জলি কাননত। মানস মহন্ত, মানস ব্লগ বুলি চেনেল এটা আছে, তো ময়ো চাওঁ, আপোনালোকে চাব, ডেচক্ৰিপশ্যনত লিংক থাকিব। আৰু এতিয়া চাম, এতিয়া কোৱা নাই কি বস্তু তাৰ মানে, এতিয়া চাম মোলৈ কি গিফ্ট আনিছে দাদাই। এটা কাম কৰো, মানে ভালদৰে দিওঁ, ভালদৰে বহি লওঁ নেকি, আনবক্সিং ভাল হ'ব। একদম এক্সাইটেড নে তুমি? একদম এক্সাইটেড। আপোনালোকে চাই থাকিব কি আছে। এতিয়া লাহে লাহে খুলিবা, কি আছে ৰেড প্লে বাটন। আপোনালোকে বহুতে দেখা পাই থাকে যে আমাৰ ইউটিউবত যোনটো লগ থাকে, যোনটো ৰেড প্লে বাটন বুলি কোৱা হয়, তো তাৰ এইটো যে চিম্বল হয়, মই নিজে হাতেৰে বনাইছো, যিহেতু মই ক্ৰাফ্টৰ কাম কৰো। তো এয়া নগৰ এতিয়া লৈ গিফ্ট থাকে মোৰ ফালৰ পৰা। আকৌ এটা আছে, কিবা এটা বস্তু, কিবা এটা বস্তু আছে, কি হ'ব পাৰে এতিয়া? এইটো এইটো আনবক্সিং কৰা, এইটো আনবক্সিং কৰা এবাৰ, সেইটো হৈ গ'ল। এইটো এইটো হেৰি তোমাৰ কি আজিকালি চেনেলটো চেঞ্জ হৈছে নামটো, ডেডি ডেডি কি বেগ বেগ, তাৰ কাৰণে এইটো চোৱা। এইটো হ'ল সৰু ৰেড প্লে বাটনে হয় সৰু, তুমি কম্পেয়াৰ কৰি চোৱাচোন সেইটোৰ লগত। এইটো হল ডাঙৰ ব্লগৰ কাৰণে ডাঙৰ, আৰু এইটো হল সৰু। ব্লগ দাদা বেছি ভাল পায় কাৰণে ডাঙৰ ডাঙৰ দিছো, আৰু মোৰ যিটো সেকেন্ড চেনেল সেইটো বেছি ভাল নাপায় কাৰণে সৰু দিছো। মানে একচুৱেলি মই এইটো কিয় দিছো জানা, তোমাৰ চাপোজ তুমি যেতিয়া টেবুলত ৰাখিবা, এইটো নহয় এইটো এনেকে ৰাখিব পাৰা, নাইবা তুমি যদি হেঙিও কৰা এনেকে ৰাখিব পাৰা, জাষ্ট মানে তাই যেন মানে চেটআপত এটা ৰাখিব পাৰে, এটা ডিজাইন কৰি ৰাখিব পাৰে, সেইবাবে মই একচুৱেলি দুটা বনাইছো, মানে এনেকুৱা ষ্টাইলত তুমি ৰাখিব পাৰা, এনেকে ৰাখিব পাৰা। চ' জাষ্ট মানে মৰম চেনেহৰ কাৰণে জাষ্ট দুটা দিছো, সেইটোৱে আৰু, যাতে যাতে তুমি মানে আৰু ব্লগবিলাক আৰু ভালকৈ বনাই যাব পাৰা, ভিডিঅ' আকৌ যদি বেছিকৈ বনাই যাব পাৰা। চ' সেইটো মানে শুভেচ্ছা থাকিল তোমালৈ, জাষ্ট সৰু এটা প্ৰয়াস কৰিছোঁ, কেনেকুৱা হৈছে নাজানো, জাষ্ট মানে গিফ্ট আৰু তোমাৰ কাৰণে। মই বহুত দিনৰ পৰা নবৈদাক মানে মেছেজ কৰিছিলো যে তুমি আহিবা, কিবা এটা গিফ্ট কৰিম, আজি আহিলে আহি তুমি কিন্তু শ্ৰদ্ধাঞ্জলি কাননৰ পৰা ট্ৰেইনত ঘৰলৈ যাম, এইখন ট্ৰেইনত উঠি পেলাই, ট্ৰেইনখন এইখন হল ব্ৰহ্মপুত্ৰ মেইল হয়। দাদাৰ চেনেলত মোৰ লগত এটা মজা ভিডিঅ' আহিব, মজা বুলি ক'লো মই, কিন্তু কিমান দূৰ মজা হৈছে আপোনালোকে চাই পেলাই ক'ব। দাদাৰ চেনেলত চাব, তলত ডেছক্ৰিপশ্যনত লিংকটো আছে দাদাৰ চেনেলত, মোৰ লগত ভিডিঅ'টো চাব, কমেণ্ট কৰিব। এতিয়া যাওক আপোনালোকে, যি আছে চাব মুঠৰ ওপৰত, ভগৱানৰ কৃপাত বনাইছো চাব। ভগৱানৰ কৃপাত মানে কি, মজা ভিডিঅ' হ'ব একদম, মানে চেনেলটো দুটা চেনেল আছে বুলি শুনিছে আপোনালোকে, চ' দুটা চেনেলে ছাবস্ক্ৰাইব কৰিব আৰু মানে কমেণ্ট চমেণ্ট কৰি থাকিব। এক মিনিট ৰবাচোন, এইযে ব্লু লেন্স নাই, অকণমান দিয়াচোন, মানে নবইণ্টে সদায় ব্লু লেন্সখন মই দেখি থাকোঁ, চ' আজি মই অকণমান পিন্ধি চাম মানে নিজৰ কেনেকুৱা লাগে।
শ্ৰদ্ধাঞ্জলি গানত বহুত খেলা বস্তু দেখিছো মই। এতিয়া বলক তাত অকমান উঠি পেলাই ঘৰত যাম। এতিয়া মোৰ কাৰণে বাই বাই নহয়, দাদাৰ কাৰণে বাই বাই। এতিয়া দাদা যাব ঘৰলৈ, যাব দাদাৰ বিয়া এখন আছে, বিয়া হবলৈ যাব, আৰু আমি যাম জেঠাইহঁতৰ ঘৰলৈ, তাত ভাত খাম, তাৰপিছত ঘৰলৈ যাম। এতিয়া দাদাই বাই বাই দিব। ফ্ৰেণ্ডছ, ফাৰ্ষ্টটো আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব নবনীতা ট্ৰিপল 2, তাত মোৰ সকলোবোৰ আপডেট আপোনালোকে পাই থাকিব ভিডিঅ'তকৈ আগতে। আৰু দাদাৰ পৰা গিফ্ট দুটা পালোঁ, খুবেই ভাল লাগিছে, মৰমত দিয়া গিফ্ট হয়। চ' শেষত আকৌ এবাৰ দাদাক থেংক ইউ ছ' মাছ দাদা, আৰু আপোনালোকক বাই বাই। চ' ফ্ৰেণ্ডছ, এইটো হ'ল এণ্টি একনি ফেচ ৱাছ হয় ৱাওৰ ফালৰ পৰা। এইটো আপোনালোকে কেনেকৈ ইউজ কৰিব লাগে মই জনাই দিছোঁ। এইটো ফেচ ৱাছ ইউজ কৰাৰ আগতে আপোনালোকে ফাৰ্ষ্ট মুখখন ক্লিন কৰি ল'ব লাগিব, ধুই ল'ব লাগিব। তাৰপিছত এই ফেচ ৱাছটো 1 মিনিট সময় আপোনালোকে আপোনালোকৰ মুখত লগাব লাগিব, তাৰপিছত ৱাছ কৰি দিব। তাৰপিছত ধুনীয়াকৈ এখন চফ্ট টাৱেলেৰে মুখখন মুচি দিব আৰু তাৰপিছত ৰিজাল্ট চাব। চ' ফ্ৰেণ্ডছ, আপোনালোকে যদি এই ফেচ ৱাছটো কিনিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক আছে ৱাৰ অফিচিয়েল ৱেবছাইটটোৰ, তাৰ পৰা আপোনালোকে কিনিব পাৰিব। আৰু ফ্লিপকাৰ্ট, এমেজন সকলোতে পাই যাব, আপোনালোকে তাৰ পৰা কিনি ইউজ কৰিব পাৰিব।